কাজিৰঙা সমষ্টিত কংগ্ৰেছত খহনীয়া বিস্মিতা গগৈৰ পথেৰেই খুমটাৰ একাংশ কংগ্ৰেছ কৰ্মী গোলাঘাটত গেৰুৱা বসন পিন্ধিলে তিনি শতাধিক কংগ্ৰেছীয়ে লোকসভা নিৰ্বাচনৰ পূৰ্বে কাজিৰঙাত পুনৰ কংগ্ৰেছ দলত মুখ্যম আঘাত খুমটাই আৰু দেৰগাঁও বিধানসভা সমষ্টিৰ কেইবা শতাধিক কংগ্ৰেছ কৰ্মীয়ে যোগদান কৰিলে বিজেপিত বিস্মিতা গগৈয়ে বিজেপিত যোগদানৰ পাছতেই খুমটাইত এয়া বৃহৎ খহনীয়া তেওঁলোকে বিশ্বাসী আজি বিজেপি দলত জড়িত হৈছে চামিল হৈছে যাতে এই উন্নয়নৰ ধাৰাটোত তেওঁলোকেও নিজকে জড়িত কৰিব পাৰে আজি দেখিবলৈ পাইছে যে মোৰ লগতে আমাৰ সকলো কৰ্মী আজি জইন কৰিছে তেওঁলোকৰ মুখত এটা হাঁহি কাৰণ এই হাঁহিটো হৈছে এটা সুখৰ হাঁহি বিজেপিত যোগদান কৰিয়েই একাংশ কংগ্ৰেছী নেতাৰ মন্তব্য কংগ্ৰেছৰ ভৱিষ্যত দেখা নাই বাবেই বিজেপিত যোগদান ৰাইজৰ কাৰণে যিখিনি কাম কৰা যিটো হেঁপাহ আছে আমাৰ সমাজৰ কাৰণে কাম কৰা যিটো হেঁপাহ আছে সেই হেঁপাহখিনি কংগ্ৰেছ দলত আমি ভৱিষ্যত দেখা নাই আজি তাৰিখত কংগ্ৰেছে যে সমাজৰ কাৰণে ৰাইজৰ কাৰণে বা দেশখনৰ কাৰণে কিবা এটা কৰিব পাৰিব সেই কথাটো আমাৰ অলপ সন্দেহান হৈ পৰিছে এই খহনীয়াৰ মাজতে দলৰ ক্ষমতা ধৰি ৰাখিবলৈ আপ্ৰাণ চেষ্টা কংগ্ৰেছৰ ৰ’জলীলা তিৰ্কীৰ বাসগৃহত বিৰোধী ঐক্যৰ গুৰুত্বপূৰ্ণ বৈঠক শাসকীয় পক্ষৰ সৈতে এঘৰি যুঁজিবলৈ সাজু বিৰোধী ঐক্য বৈঠকৰ পাছতেই কেইবাটাও বিস্ফোৰক মন্তব্য বিৰোধী ঐক্যৰ নেতাৰ কামাখ্যা প্ৰসাদ তাছা সন্দৰ্ভত মন্তব্য দিবলৈ গৈ ক'লে কাজিৰঙা সমষ্টিত বিজেপিৰ চিপ্ৰাং ৰাজনীতি চলিছে আমদানি কৰিব লগা হৈছে যোৰহাটৰ পৰা কিমান লাজ লগা কথা এটা ৰ’জলীলা তিৰ্কীৰ লগত যুঁজ দিবৰ কাৰণে এই কাজিৰঙা সমষ্টিটোত এজনো মানে মহিলাটো নোলালে পুৰুষো এজন নোলাল পুৰুষজনকো আচলতে যোৰহাটৰ পৰা আমদানি কৰিহে দিব লগা হৈছে বিৰাট লাজ লগা কথা এটা তাৰ পাছতো এই দীপৰঞ্জন শৰ্মা বোলা এজনে বিচাৰিছিল হয়নে তেওঁতো নাপালে তেওঁতো চিপৰাং মাৰিব এতিয়া আৰম্ভ হৈ গৈছে তেনেধৰণে আৰু মানে মণিবাধম মহন্তই বিচাৰিছিলে এ জি পিৰ পৰা তেখেতেও নেপালে এ জি পিকেইটা আজি তাৰিখত এটা বেলেগ ধৰণৰ মুড এটা লৈ আছে আমি ভাবিছোঁ আমি বৃহৎ ভোটৰ ব্যৱধানত আণ্ডাৰ কাৰেণ্টটো বেলেগ ধৰণৰ চলি আছে লোকসভাত কোনোদিন মাত নমতা ৰাজ্যসভাত কোনোদিন মাত নকতা বাহিৰৰ এটা মানুহ মানে কামাখ্যাত আছা যদিও চাহ জনগোষ্ঠীৰ তেখেতৰ নেতা লিডাৰ বুলি নোটোকা হ'ল মানে চাহ জনগোষ্ঠীৰ লিডাৰ হৈ বিভিন্ন সা সমিলে নোটোকা হ'ল কিন্তু চাহ জনগোষ্ঠীটোৰ কাৰণে বিধানসভা লোকসভা আদি ক'তো এষাৰো মাত নমতা সেই মানুহটোক যেতিয়া টিকেট দিলে আৰু পুৰণা বিজেপিবিলাক ইতিমধ্যে পুৰণা যিবিলাক বিজেপি লিডাৰ ইমৃণাল শইকীয়া লিখিয়া বহুত লিডাৰ ইতিমধ্যে বিতুষ্ট হৈছে ৰাজ্যসভাত সাংসদ হৈ আছিলে লোকসভাতো সাংসদ হৈ আছিলে কামাখ্যা প্ৰসাদ তথা কি কৰিলে একেবাৰে টোটেল যিটো ব্যৰ্থ বুলি কয় ফেইলাৰ মানুহ এটা এক্সপায়াৰ্ড হৈ যোৱা যোৰহাটত এক্সপায়াৰ্ড হৈ যোৱা মানুহ এটা আনি ইয়াত জাপি দিছে যে কাজিৰঙা সমষ্টিটো এনেকুৱাটো ডাষ্টবিন নহয় এনেধৰণৰ ক্ৰিয়া প্ৰতিক্ৰিয়াৰ মাজতেই সমষ্টিৰ প্ৰচাৰত ব্যস্ত কামাখ্যা প্ৰসাদ তাছা আৰু ৰ’জলীলা তিৰ্কী ৰ’জলীলা তিৰ্কীৰ হৈ প্ৰচাৰ চলালে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই এতিয়াও নিৰ্বাচনলৈ 20-25 দিন আছে প্ৰচাৰসমূহ হ'বলৈ আছে ৰাইজক সজাগতা কৰিবলৈ সময় আছে সেই গতিকে তাৰ ভিত্তিতহে কোৱা যাব এতিয়া তেওঁলোকে লাখটকীয়া সপোন দেখাই দেখাই এইবিলাক কথা কৈ থাকিব পাৰে কিন্তু 1250 টকা বা 1500 টকাত জানো ঘৰ চলাব পাৰি আপোনালোকে কওকচোন আজি অংগনবাদী কৰ্মীবিলাকৰ হওক আশাকৰ্মীবিলাকৰ হওক ৰান্ধনীসকলৰ হওক তেওঁলোকৰ যিখিনি ন্যায্য দাবী সেইখিনি এতিয়ালৈকে পূৰণ কৰা নাই ইয়াৰ সমান্তৰালকৈ কাজিৰঙা সমষ্টিক লৈ এতিয়ালৈকে প্ৰবল আত্মবিশ্বাসী দুয়োগৰাকী প্ৰাৰ্থী যুঁজটো ভাল হ'ব কাৰণ এতিয়া ৰাইজে যিটো মাত মাতিছে যে বিজেপি আৰু নেলাগে বুলি কি য'ত য'ত গৈছে চবেই কৈছে মানে জেনেৰেল আমাৰ পাব্লিক যিসকল ভোটাৰ আছে চবেই কৈছে বহুত হ'ল এই বিজেপি চৰকাৰ মূল্যবৃদ্ধি হওক বা জনজাতিকৰণৰ কথাই হওক বা আজি নিবনুৱাৰ সমস্যা সংস্থাপনৰ কথাই গোটেইখিনি মিছা কথা কৰিছে কংগ্ৰেছটো শূন্যই হ'লচোন এতিয়া অকণমান থাকিবই আৰু নেথাকিলেও বেয়া লাগিব এবাৰ নিৰ্বাচনটো ইমান ভালো লগা নাই তেওঁলোকে থাকিলে বেছি ভাল লাগিব আমাৰতো 13খনতো চিয়ৰ বুলি কৈছে আৰু যদি আৰু অকণ আমি চেষ্টা কৰোঁ 14খনে আমি পাব পাৰোঁ এতিয়া অপেক্ষা ৰাইজৰ সিদ্ধান্তলৈ জনতাই নিৰ্ধাৰণ কৰিব কোন যাব দিল্লীলৈ ব্যুৰো ৰিপৰ্ট প্ৰতিদিন টাইম